খুরে খুরে গরজে সুন্দর হৃদয় আখাবুরে ধুখেলে অজুহাতে পাখি মেলে তোমালোকে কথাবোৰ ইমান বেয়া চেন্সত কিয় লৈছা? মই এবাৰ কাপোৰযোৰ লেতেৰা হৈ থকা দেখিহে ক'লো। আচ্ছা, বা তোৰ কাপোৰযোৰ কেনেকৈ ইমান লেতেৰা হ'ল পিছে? মোৰ প্ৰেছাৰ যেন ইমানকৈ বাঢ়ি গৈছে, কেতিয়াবা ষ্ট্ৰক মাৰি দিব পাৰে। আৰু এই কথা যদি বসা কেনেবাকৈ গম পায়, মইতো শেষ। কিন্তু তাৰ আগতে তোৰ বাপেৰে তোক মাৰি নেপেলালেই হ'ল। তই তেওঁলোকক বুজাই দিবি আৰু মই কিয় যাবলৈ নোৱাৰিলো। মোৰ সঁচাকৈ মন নাই। মা রিলেক্স, ককাক কতো গায়ব হওয়া নাই, তখন মূর লগতে আছে হিয়াতে। একো ঠিক নাই, তোমার হে ককা। আজিকালি এক নোকা নেমেলাক গায়ব হয়ে যাওয়ার ট্রেন চলি আছে নয়। আয়ো দেহি ককা, তোমার ছালী দেখুন কাটমারি কথা কবলে শিকি গল। শাশুয়ে হব ওলাইছে যেতিয়া কথা কব শিকিবই লাগিব। এতিয়াৰ পৰা মানে তোমালোক দুইটাই মোক জ্বলাই মাৰিবা ন? টেনচন নট ভণ্টি, মই আপোনাৰ টিমত আছো। হা, নিবিৰু আছে নেকি তাত? অঁ, বছে মোক ডাঙৰ আৰু ইম্পৰ্টেণ্ট কাম এটা লগাই দিছে। আচ্ছা, সি এইখিনি সময়তো তাত অফিচ অফিচ খেলি আছে? উফ, নহয় মোৰ আজলি মা, তাক মই এনে মোৰ লগতে ইয়াতে ৰাখিছোঁ। হ'ব হ'ব, সোনকালে তোমালোক ৰেডি হৈ আহা। অহ, আহিলা, ইহঁত ক'ত? আহিছোঁ বৰমা, গিনি ক'ত? তাই ওপৰতে আছে চাগে, যোৱা। ৰুণ ক'ত? তাই আহিবলৈ মন নকৰিলে। কিয়? গা চা ঠিকে আছেতো? আছে আছে, এতিয়া মন নকৰিলে, পাছত মন গ'লে আহিব বুলি কৈছে। এই ছোৱালীজনীও যে আৰু নহয়। ব'লা ওপৰলৈ আহা। ব'ল আহা। বোৱাৰীৰ নামটো শুনাৰ লগে লগে তোৰ গাল দুখন ৰঙা পৰি গ'ল না? নামটো নহয় ককা, মাতটো। জোনৰ মাতটো শুনিছ? ৰুণৰ মাতটো শুনা নাই। তুমি চাগে নাম দুটাত কনফিউজ হৈছা ককা। জোন মানে অনুকৃতি, তোমাৰ হবলগীয়া নাতি বোৱাৰী। ৰুণক মানে অৰুণ জ্যোতিকে পচন্দ কৰিছো। একদম মোৰ মনৰ কথা কৈছে ককা। আই এম চ' ছৰি ককা, আচলতে মই চাগে সীমা ক্ৰছ কৰি গৈছোঁ। আপোনালোকৰ ঘৰৰ কথাত আচলতে মই মাত মাতিব নালাগিছিল। একো লিমিট ক্ৰছ কৰা নাই তুমি। গৰিমাৰ মুখত তোমাৰ কথা খুব শুনি আছো। আজিহে বুজিছো তাই মোক কিয় তোমাৰ কথা কয়। বৰ মৰম লগা এই ল'ৰাটো।
তোমাক দেখিলে বাইরে মানুষজনে নালাগে। খুব নিজর আপন মানুষজন লাগে না? এক্স্যাক্টলি ককা, তুমি কিন্তু ঠিক কথা কইছা। বেড মোৰ ওচৰত থাকিলে মোৰ যেনেকুৱা ফিল হৈ থাকে তেনেকুৱাই কিবা এটা মোৰ ফিল হয় যেতিয়া তুমি মোৰ কাষত থাকা। আই লাভ ইয়াৰ কোম্পানি, বাট দেট ডাজেণ্ট মিন যে তোমাৰ মুখত যি আহে তুমি সেইটো ক'ব পাৰিবা। সি কোৱা নাই নহয়, মইহে কৈছোঁ সি মোক চাপোৰ্ট কৰিছে। মানে মই ককাক ছাপোর্ট কৰিছো। মই মানিছো যে ৰুণ তোমাৰ বেষ্ট ফ্ৰেণ্ড, তেওঁৰ ভালটোৱে তুমি বিচাৰা। কিন্তু এটা কথা বুজি নাপাওঁ, তুমি জুনক কিয় ইমান বেয়া পোৱা? কোনে কৈছে মই জুনক বেয়া পাওঁ বুলি? জুনক ভাল পাওঁ বাবেইতো, মানে জুনৰ কথা ভালকৈ চিন্তা কৰোঁ কাৰণেইতো গৈছো ন। বেদ, ৰাগিনী, সমীৰ, মই আনকি ককাও দেখিছে যে ৰুণ আৰু আপোনাৰ মাজত কিবা এটা আছে। কিন্তু সেই কথাটো আপুনি মানি ল'বলৈ চেষ্টা কিয় নকৰে বাৰু? মিছা মিছি জুনৰ জীৱনটো আপুনি নষ্ট কৰি আছে। তুমি ভবাৰ দৰে মোৰ আৰু অৰুন্ধতীৰ মাজত একো নাই নিবি। হেই, ই মস্ত গাধ এটা, ইয়াক বুজাই একো লাভ নাই। তই মোক গাধ বুলি কৈছ? তই যদি স্মাৰ্ট হ'লি হয় নিজৰ ফিলিংছ কেতিয়াবাতে বুজিলি হয় দাদা। চা দাদা, বেয়া নাপাবি, কিন্তু তোৰ ইম'চনছ একদম এই জিৰ'। ঠিক কথা কৈছ। জন্মৰে পৰা তই আজি ঠিক কথা কৈছ। ভাইটি ইমান খৰখেদাকৈ ক'লৈ উঠি গ'ল জানো? পাই কাৰোবাৰ ফোন আহিছিলে, কিবা বোলে বেছি ইমাৰ্জেঞ্চিৰ কাম আছিলে। ইহঁত কেইটাই মানে আজি পূজাৰ দিনটোতো অকণমান সময় উলিয়াব নোৱাৰে? ভাইটি ইমান খৰখেদাকৈ ক'লৈ উঠি গ'ল জানো? পাই কাৰোবাৰ ফোন আহিছিলে, কিবা বোলে বেছি ইমাৰ্জেঞ্চিৰ কাম আছিলে। ইহঁত কেইটাই মানে আজি পূজাৰ দিনটোতো অকণমান সময় উলিয়াব নোৱাৰে? ৰুণৰ গা চাই একো বেয়া হোৱা নাইতো? তুমি ফোন কৰিছিলানে? নাই নাই, এতিয়া তাই ভাগৰুৱা হৈ আছে। তাতে আকৌ আজি তাইৰ মামী, আমি অলপ ৰান্ধনীৰ ওচৰৰ পৰা আহোঁ বলা। কিমান বা দূৰ আগবাঢ়িছে? তহঁত যাব নালাগে ৰ, মই যাম। গীতাঞ্জলি, তুমি ইয়াতে বহা। ৰ'ব, ময়ো যাম, ৱাশ্ৰুমৰ পৰা আহিম। বলো।
ৰান্ধনি কিমান আগবাঢ়িছে আৰু অলপ সময় লাগিব যাচোন অকণ সোনকাল কৰিবলৈ ঠিক আছে যা দেউতা চাচোন ভগৱানৰ কৃপা আজিৰ দিনটোত ঘৰখনত পূজা ভাগ ৰাখিলোঁ আৰু আজিৰ দিনটোতে তোৰ মুখেৰে মইনা বুলি মাথাৰ শুনাৰ সৌভাগ্যকণ কৰি দিলে মোক ভগৱানৰ ওপৰত বিশ্বাস ৰাখিবি সদায় সদগতি দেখুৱাব সব ঠিকে আছেতো কিনো কম বাইদেউ মোৰ ৰঞ্জনীৰ জীৱনলৈ যে কেতিয়াও অকণ সুখ আহিব ভগৱানে কিয় ইমান কষ্ট দি আছে তাইক কি হৈছে খুলি কোৱাচোন আজি ৰাতিপুৱা অম্লানৰ মাকে আহি ৰুণৰ লগত বিয়াখন ভাঙি থৈ গ'ল সি কিন্তু কিয় টোটেল 7টা কেমেৰা আছে কিন্তু তই চকুৰে দেখা নাপাৱ সি লাইফ আপডেটটো পাই থাকে খুব শান্তিত শুই আছ ন বুঢ়া দেহ তোক বহুত কষ্ট দি তৰপাই তৰপাই মাৰিবলৈ মন আছিলে কিন্তু মোৰ সেই মনৰ আশা পূৰণ কৰিবলৈ হাতত সময় নাই নাতি নাতিনী কেইটাৰ ধ্বংসলীলা চাই থাকিবিগৈ তোক মই পূৰ্বক বুলিয়েই ভাবিছিলো তই দেখোন গোটেই গাধটো ওলালি হা এইবাৰ তই মোৰ একো ক্ষতি কৰিব নোৱাৰিবি কাৰণ তোৰ এই পাপৰ কলহটো ভৰি গ'ল এতিয়া চিচি কেমেৰা বিচাৰি কি লাভ মনে ফোনত লাইভ আপডেট পাই থাকে কি হ'ল কাম ফেৰা কৰাৰ আগতে তোৰ মগজুৱে সেইখিনিয়ে ঢুকি নাপালে হা
মনে যদি লাইভ আপডেট পায়ে থাকে আজি তই দিনত ফোনত যে এইখিনিত খোজকাঢ়ি কাঢ়ি কথা পাতি আছিলি সেইখিনিও আপডেট দেখিলেহেঁতেন। কিন্তু সি দেখোন আহি তোক দেখি যিটো ৰিয়েকশ্যন দিলে সেয়া দেখি মোৰতো মুঠেও নালাগিলে সি কিবা আপডেট পাইছে। টোটেল 7টা কেমেৰা আছে কিন্তু তই চকুৰে দেখা নাপাৱ। সি লাইভ আপডেটটো পাই থাকে কিন্তু সেইখিনি আপডেট নাপায় যিখিনি মই তাক পাব নিদিওঁ। সব ৰেকৰ্ড হৈ আছে। ইফালে মোৰ কিবা এটা হ'ব ইফালে মন আৰু সময়ৰ ওচৰলৈ দুটা ভিডিঅ' যাব। তোক বধ মই কৰিম দেউতা, মনত ৰাখিবি। সময় থাকোঁতে পলাই যা, তোৰ অন্তিম সময় সমাগত। মনেৰে উভতি জীৱন বিচাৰি সপোনত মালিতা নিজক পাহৰি যাওঁ বা কেনি কোন বাটেৰে মৰম বুটৰি অভিমানী